তথা উদ্ধারকর্তা যীশুখ্রীষ্টৰ সৰ্বশ্রেষ্ঠ অতুলী নামত দৈনিকুটি শুনোতালৈ বিশেষ অভিনন্দন। আজি 30 জুন দিন বৃহস্পতিবাৰ 2023। আজি যি বিষয় আমি পাঠ কৰিম, যি বিষয় শিকিম, এ হ'ল পৰিপূৰ্ণতাৰ দিশে। আহক আমি চাওঁ পবিত্ৰ আস্থাৰ বিষয় কি কয়। আমি পাঠ কৰিম ইব্ৰীয় লিখা 6:1-2 পদ। আহক আমি পাঠ কৰোঁ। হওক এতেকে খ্ৰীষ্টৰ বিষয়ে আমি যি প্ৰাথমিক শিক্ষা পালোঁ তাক পাছ পেলাই আহক আমি পৰিপূৰ্ণতাৰ ফালে আগবাঢ়ি যাওঁ। পুনৰাই যেন আমি মৃত্যু কৰ্মৰ পৰা মন পৰিৱৰ্তন আৰু ঈশ্বৰৰ ওপৰত বিশ্বাস, নানা বাপ্তিস্মৰ হাত দিয়াৰ বিষয়ে শিক্ষা, মৃত্যু লোকৰ পুনৰুত্থানৰ আৰু স্থায়ী অনন্ত দণ্ডৰ বিষয়ে নতুনকৈ ভিত্তিমূল স্থাপন নকৰোঁ। যি সময়ত প্ৰভুৰ আগমন ইমান ওচৰ চাপিছে, সেই সময়ত আমি কৰা উচিত আটাইতকৈ গুৰুত্বপূৰ্ণ কাম হ'ল সিদ্ধতাৰ দিশত আগবাঢ়ি যোৱা। ঈশ্বৰ প্ৰতিজন সন্তানে পালন কৰিবলগীয়া আজ্ঞা এইটোৱে, আৰু প্ৰভুৱে তেওঁৰ প্ৰতিজন সন্তানৰ পৰা যি উৎকৃষ্টতা আশা কৰে। সিদ্ধ হোৱাৰ অৰ্থ হ'ল আমাৰ মাজত থকা খ্ৰীষ্টৰ সকলো বৈশিষ্ট্যৰ উত্তৰাধিকাৰী সূত্ৰে লাভ কৰে। ইয়াৰ অৰ্থ হৈছে খ্ৰীষ্টৰ প্ৰতিমূৰ্তিত ৰূপান্তৰিত হোৱা দৈনিক। এইটো কেৱল এদিনতে লাভ কৰিব পৰা কাম নহয়, এমাহ বা এবছৰত, কিন্তু আপোনাৰ নিৰন্তৰ প্ৰচেষ্টাৰ জৰিয়তে ঈশ্বৰৰ কৃপাত ই এক স্থায়ী অভিজ্ঞতা, উচ্চ পৰ্যায়ৰ নিখুঁততাৰ দিশে আগবাঢ়িব, যিটোৱে আপোনাৰ লক্ষ্য হ'ব লাগে আপোনাৰ জীৱনৰ প্ৰতিটো দিন। কেৱল এই সাংসাৰিক জীৱনৰ বাবে জীয়াই থকা ইমানবোৰ মানুহ আছে, আৰু আমাৰ প্ৰভুৰ আগমনৰ সময়ত তেওঁলোকে কেতিয়াও সিদ্ধ হোৱাটো নিবিচাৰে। ইমানবোৰ আছে যিয়ে নিজৰ সমগ্ৰ জীৱন উৎসৰ্গা কৰে ধন সম্পত্তি লাভৰ বাবে। তেওঁলোকে বহুতৰ বাবে জীৱনটো কেৱল জীৱন নিৰ্বাহ সংগ্ৰাম হিচাপে পাৰ হৈ যায়, আনকি মৌলিক প্ৰয়োজনীয়তাসমূহতো পূৰণ কৰে। পাচনি পৌলে আমাৰ লগত কথা পাতে, ল'ৰা ছোৱালীবোৰ লগত, আৰু আমাক সিদ্ধতালৈ যাবলৈ কয়। খ্ৰীষ্ট যীশুত প্ৰতিজন মানুহক সিদ্ধ বুলি উপস্থাপন কৰাটো পাচনি পৌলৰ লক্ষ্য আছিল। যেতিয়া আপুনি প্ৰভুৰ হাতত ধৰি প্ৰতিদিনে সিদ্ধতাৰ দিশে আগবাঢ়িব, তেতিয়া আপুনি আপোনাৰ গভীৰ আধ্যাত্মিক অভিজ্ঞতা লাভ কৰিব আৰু মহান প্ৰকাশ লাভ কৰিব। আৰু খ্ৰীষ্ট যীশুৰ পবিত্ৰতা আপুনি সিদ্ধ হোৱা উচিত, ঈশ্বৰিক প্ৰেমত, বিশ্বাসত আৰু তেওঁৰ সকলো বৈশিষ্ট্যত। যিসকলে নিখুঁততাৰ দিশে আগবাঢ়িছে তেওঁলোকৰ বাবে এক বৃহৎ আশা। শাস্ত্ৰই কৈছে 1 জোহন 3:2, হে প্ৰিয়সকল, এতিয়া আমি ঈশ্বৰৰ সন্তান, কিন্তু পাছত কি হ'ম সেয়ে এতিয়ালৈকে প্ৰকাশিত হোৱা নাই, কিন্তু আমি জানো যে খ্ৰীষ্ট এতিয়া প্ৰকাশিত হ'ব যেতিয়া আমি তেওঁৰ নিচিনাই হ'ম। তেওঁ যেনেকুৱা আছে তেনেকুৱাই তেওঁক দেখিম, 1 জোহন 3:2। এবাৰ এটা প্ৰশ্ন উত্থাপন হৈছিল যে এজন মানুহে কেতিয়াবা ঈশ্বৰৰ সিদ্ধতাত উপনীত হ'ব পাৰে নেকি, আৰু সেই প্ৰশ্নৰ উত্তৰ কোনোবাই তলত দিয়া ধৰণে দিলে, ঈশ্বৰৰ সকলো বৈশিষ্ট্যতকৈ সিদ্ধতা লাভ কৰাটো অসম্ভৱ, গতিকে আপুনি ঈশ্বৰৰ সকলো বৈশিষ্ট্যতে সিদ্ধ হোৱাৰ সেই ধাৰণাটো এৰি দিয়া উচিত, কিন্তু মাত্ৰ এজন ব্যক্তিৰ ওপৰত মনোনিৱেশ কৰা উচিত। সিদ্ধজন প্ৰভু যীশু, আৰু তেওঁক লাভ কৰিবলৈ চেষ্টা কৰক। বাৰে বাৰে শাস্ত্ৰ পঢ়ক আৰু খ্ৰীষ্টৰ স্বভাৱ পিন্ধক, তেতিয়া আপুনি সিদ্ধতাৰ দিশে আগবাঢ়িব আৰু সম্পূৰ্ণ সিদ্ধ খ্ৰীষ্টৰ উত্তৰাধিকাৰী হ'ব। ঈশ্বৰ সন্তানসকল, যীশুখ্ৰীষ্টৰ বিষয়ে অধিক আৰু অধিক ধ্যান কৰক আৰু তেওঁৰ লগত নিত খোজকাঢ়িবলৈ চেষ্টা কৰক। আপুনি খ্ৰীষ্টৰ প্ৰতিমূৰ্তিত সিদ্ধ হ'ব। মন কৰিবলগীয়া ধ্যান কৰা সন্ধিয়াৰ বাবে যি পাঠ, এয়াল 1 জোহন 3:3 পদ। আহক আমি পাঠ কৰোঁ পবিত্ৰ শাস্ত্ৰ যি কি বুলি কয়। আৰু তেওঁৰ ওপৰত যি ব্যক্তিৰ এনে আশা বা আত্মবিশ্বাস আছে, তেওঁ যেওঁ সুচি, তেওঁ তেনেকৈ সুচি কৰে। আজি পবিত্ৰ বাক্য পঢ়াৰ যোগেদি প্ৰভু যীশুৱে পৰোটা সকলো প্ৰতিশ্ৰ ৰখিমাখিৰ বাদ আজি পেলাই সদায় বদা কালৈকে সকলো কথা ধন্যবাদ। আমেন, হালেলুয়া।